ক্লাছ কেইটাৰ পৰা আৰম্ভ কৰিবলৈ আপোনালোকে আপুনি অলপ ভালকে আপুনি শিক্ষক আপুনি জানিব লাগে কেইটাৰ পৰা আৰম্ভ কৰিব লাগে আচলতে প্ৰকৃততে কেইটাত হ'ব লাগে আপোনালোকে চাৰে আঠটাত পাব লাগে কিয় নটাত পায় চৰকাৰৰ নিয়ম নীতি নামানে আপোনালোকে চৰকাৰে তো আপোনাৰ বন্ধ ৰাখিব যে প্ৰাতঃ প্ৰাতঃ হ'ব বন্ধ ৰাখিব তেতিয়াহ'লে বন্ধ তেনেকুৱা আমাক কোৱা নাই যে বন্ধই কৰিব লাগিব